political party গান নাগাও এইটো আটাইতকৈ ডাঙৰ ভুল কৰিলো মই কংগ্ৰেছ গালো বিজেপি গালো বাকী ফালে জে পি টি গালো বিজেপিটো কামে আৰু এনেই শুই থাকে কোভিড থাকে আৰু বিজেপিক যেনেকে গান গাবলৈ জিকাইছিলো এইবাৰ হৰুৱাম কিন্তু আকৌ পলিটিক্স নকৰিব বন্ধু আকৌ এবাৰ কলো জাতি মাটি ভেটি সেইবিলাক এইবোৰ লেকচাৰ মাৰি লাভ নাই দেখোন সেইবোৰ লেকচাৰ বহুত শুনিলো মই এতিয়া 45 বছৰ পাৰ হ'ল সৰুৰ পৰা এইবিলাকে শুনি থাকিলো আৰু তোমালোকতো বহুত সৰু এইবিলাক ইহঁতো সৰু বহুত মোতকে আটাইতকৈ বয়স আছে মই আছো চ' মৰালৈকে এইবিলাক শুনিবলৈ মন নাই আৰু এখন ভাল অসম সুন্দৰ অসম ধুনীয়া অসমখন দেখিবলৈ মন আছে চ' সেইকাৰণে সৰ্বদাকো কওঁ হিমন্তদাকো কওঁ যে উল্টাং পল্টাং কথা নক'ব সেইটো সেইটো দায়িত্ব মোৰ উল্টাং পল্টাং মই কওঁ হয় সৰ্বদাকো একো নকয় তেখেতে মোৰ লগত লৈছে চ' মোৰ লগত ভাঙিবলৈ অনুৰোধ জনাইছো আৰু অকণমান চকু মেলি চাওক সেই কৃপা সিন্ধু এনেই বৰ কৃষ্ণ কৃষ্ণ কৰি থাকে খালি কৃষ্ণ কৃষ্ণ কৰি থাকিলে কাম নাই কাম কৰিব লাগিব আৰু বেছি ফেষ্টিভেল পাতি থাকিলে লাভ নাই হয়নে ফেষ্টিভেল পাতি পইচা খৰচ কৰি কৰি আমাৰ ফিল্মফেয়াৰ পাতিছে ঠিক আছে ফিল্মফেয়াৰ কথাটো বেয়া কথা নহয় মই ভালে পাইছো বাহিৰৰ মানুহ আহিব আমাৰ লগত এটা কোঅৰ্ডিনেশ্যন হ'ব সেইটো বেলেগ কথা কিন্তু তাৰ ভিতৰুৱা কথাবিলাক কি এইবিলাক নাজানো আৰু ইণ্টাৰেষ্টিংলি আকৌ এতিয়া খেলো ইণ্ডিয়া পাতিছে তাৰ গানটো আকৌ মই বনাইছো দেই মই মানে ছেণ্ডউইচ মাজত মই এফালৰ পৰা চেপা এফালৰ পৰা চেপা কিন্তু মই মাজতে থাকো সদায় মই কাৰো নহয় মই কংগ্ৰেছো নহয় বিজেপি নহয় মই কোনো গভৰ্ণমেণ্টৰ নহয় মোৰ চৰকাৰখন নিজৰ মানুহৰ চৰকাৰ সেইকাৰণে মানুহৰ লগত থাকিম সদায় মানুহৰ লগত থাকিম আৰু এই ধৰণে সকলোৱে সহযোগ কৰিব এইকেইদিন মই অকল টিভিয়ে চাই আছো মোৰ পৰিৱেশ হোৱাই নাই গোটেই চব ফালে চব মানুহ ওলাই আহিছে চবেই নিজৰভাৱে নিজৰ ধৰণে ব্যক্ত কৰিছে নিজৰ কথা আৰু ৰাস্তাত ওলাই আহিছে নিজৰ যিখিনি প্ৰকাশ ভিতৰে সেইখিনি তেওঁলোকে ব্যক্ত কৰিছে বিভিন্ন জেগাত সেইটো আটাইতকৈ ভাল লাগিছে আৰু সেইটো অব্যাহত থাকক সকলো ৰাইজ একত্ৰিত থাকক উই শুড বি ইউনিফাইড কমাণ্ডোজ থেংক ইউ